নমস্কাৰ বন্ধু বান্ধৱীসকল, আৰোহণ কম্পিউটাৰ এডুকেশ্যনলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ ওলাইছোঁ কম্পিউটাৰৰ শ্ৰেণী বিভাগ। কম্পিউটাৰক সাধাৰণতে প্ৰিন্সিপলছ অফ অপাৰেশ্যন আৰু কনফিগাৰেশ্যনৰ ওপৰত নিৰ্ভৰ কৰি শ্ৰেণী বিভাগ কৰা হয়, যিটো বিষয়ে সকলোৱে সুন্দৰকৈ জনাৰ প্ৰয়োজন। আজি আমি প্ৰথমেই প্ৰিন্সিপলছ অৱ অপাৰেশ্যনৰ ওপৰত বেছ কৰি কম্পিউটাৰক কেইটা ভাগত ভাগ কৰিব পাৰি সেই সম্পৰ্কে আলোচনা কৰিম। প্ৰিন্সিপলছ অৱ অপাৰেশ্যনৰ ওপৰত বেছ কৰি কম্পিউটাৰক তিনিটা ভাগত ভাগ কৰিব পাৰি। সেই ভাগকেইটা হ'ল এনালগ কম্পিউটাৰ, ডিজিটেল কম্পিউটাৰ আৰু হাইব্ৰিড কম্পিউটাৰ। প্ৰিন্সিপলছ অৱ অপাৰেশ্যনৰ ওপৰত বেছ কৰি কম্পিউটাৰক তিনিটা ভাগত ভাগ কৰাৰ দৰে কনফিগাৰেশ্যনৰ ওপৰত বেছ কৰিও কম্পিউটাৰক ভাগ কৰা হয়। কনফিগাৰেশ্যনৰ ওপৰত বেছ কৰি কম্পিউটাৰক চাৰিটা ভাগত ভাগ কৰিব পাৰি। সেই ভাগকেইটা হ'ল ছুপাৰ কম্পিউটাৰ, মিনি ফ্ৰেম কম্পিউটাৰ, মিনি কম্পিউটাৰ আৰু মাইক্ৰ' কম্পিউটাৰ। আমি আজিৰ আলোচনাৰ পৰা কম্পিউটাৰৰ শ্ৰেণীবিভাগ সম্পৰ্কে জানিলোঁ। ইয়াৰ পাছত আমি প্ৰতিটো কম্পিউটাৰে কি কি কাম সম্পাদন কৰে সেই সম্পৰ্কে বহলাই আলোচনা কৰিম। শেষত সকলোলৈকে অনুৰোধ, আৰোহণ কম্পিউটাৰ এডুকেশ্যনৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু ছাবস্ক্ৰাইব বুটামৰ কাষত থকা বেল আইকনটোত ক্লিক কৰি দিব।